বৃহত সিদ্ধান্ত লৈছে আজিৰ কেবিনেটে আৰু 30 ছেপ্টেম্বৰত আপোনালোকৰ একাউণ্টত সোমাব 1 লাখ টকা উদ্যোগ স্থাপনৰ বাবে ৰাজ্য চৰকাৰে বেংক একাউণ্টত পুনপটীয়াকৈ ধন প্ৰদান কৰিব আত্মনিৰ্ভৰ অসম আঁচনিৰ জৰিয়তে ৰাজ্যৰ নিবনুৱাৰ বেংক একাউণ্টত সোমাব প্ৰথম কিস্তিৰ 1 লাখ টকা আমি লৈ আহিছো এটা ভাল খবৰ ৰাজ্যৰ নিবনুৱা যুৱক সকলৰ বাবে আৰু লাখ লাখ নিবনুৱালৈ সুখবৰ দিছে আজিৰ কেবিনেটে কেবাটাও যেতিয়া গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেটে আৰু 30 ছেপ্টেম্বৰত নিবনুৱাৰ একাউণ্টত চৰকাৰে ধন প্ৰদানৰ কথা ঘোষণা কৰিছে আনুষ্ঠানিকভাৱে কথা ঘোষণা কৰিছে 30 ছেপ্টেম্বৰত বেংক একাউণ্টত পুনপটীয়াকৈ 1 লাখ টকা সোমাব উদ্যোগ স্থাপনৰ বাবে পাব চৰকাৰৰ 2 লাখ টকা আৰু প্ৰথম কিস্তিত 1 লাখ টকা দিয়া হ'ব নিবনুৱাসকলক আত্মনিৰ্ভৰশীল অভিযানৰ জৰিয়তে লাভ কৰিব এই ধন আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে খন্তে সময় পূৰ্বে এই কথা জনাইছে প্ৰথম কিস্তিত আপোনালোকে 1 লাখ টকা লাভ কৰিব বেংক একাউণ্টত পুনে পুনে 1 লাখ টকা প্ৰদান কৰিব নিবনুৱা যুৱক যুৱতীৰ বাবে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে আজিৰ কেবিনেটে আৰু যিসকলে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম আঁচনিত আবেদন কৰিছিল তেওঁলোকে প্ৰথম কিস্তিৰ 1 লাখ টকা লাভ কৰিব 30,000 নিবনুৱাই প্ৰথম কিস্তিত অৰ্থাৎ 30 তাৰিখে 1 লাখ টকা লাভ কৰিব 16 আগষ্টৰ পৰা জিলা ভিত্তিত আৰম্ভ হ'ব সাক্ষাৎকাৰ 5 ছেপ্টেম্বৰ সমাপ্ত হ'ব সম্পূৰ্ণ সাক্ষাৎকাৰ প্ৰক্ৰিয়া আৰু 30 ছেপ্টেম্বৰত আঁচনি ধন পুনে পুনে বেংক একাউণ্টত সোমাব বুলি জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু প্ৰথম কিস্তি 1 লাখ টকা দ্বিতীয় পৰ্যায়ত 70,000 নিবনুৱাই লাভ কৰিব চৰকাৰৰ ধন আৰু দুটাকৈ কিস্তিত 2 লাখ টকা প্ৰদান কৰিব ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীলৈ ডাঙৰ খবৰ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসমৰ জৰিয়তে ব্যৱসায় কৰিবলৈ ৰাজ্যৰ নিবনুৱাক আত্মনিৰ্ভৰ কৰিবলৈ এই ডাঙৰ এক বৃহৎ আঁচনি হাতত লৈছিল ৰাজ্য চৰকাৰে সেই আঁচনি ধন ইতিমধ্যেই প্ৰদান কৰাৰ কথা আজিৰ দিনটোত খন্তেক সময় পূৰ্বে ঘোষণা কৰিছে ৰাজ্যিক কেবিনেটৰ বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু 30 ছেপ্টেম্বৰত নিবনুৱাৰ একাউণ্টত সোমাব চৰকাৰৰ ধন উদ্যোগ স্থাপনৰ বাবে লাভ কৰিব চৰকাৰৰ 2 লাখ টকা আত্মনিৰ্ভৰ অসম আঁচনিৰ জৰিয়তে এই ধন প্ৰদান কৰা হ'ব প্ৰথম কিস্তিত 1 লাখ টকা দিয়া হ'ব নিবনুৱা যুৱক যুৱতীৰ বাবে বৃহৎ সিদ্ধান্ত লৈছে কেবিনেটে প্ৰথম পৰ্যায়ত 30,000 নিবনুৱাই লাভ কৰিব 1 লাখ টকা 16 আগষ্টৰ পৰা জিলা ভিত্তিত সাক্ষাৎকাৰো আৰম্ভ কৰাৰ কথা ঘোষণা কৰিছে আৰু 5 ছেপ্টেম্বৰত সম্পূৰ্ণ হ'ব সাক্ষাৎকাৰ প্ৰক্ৰিয়া 30 ছেপ্টেম্বৰৰ আঁচনি ধন পুনে পুনে বেংক একাউণ্টত প্ৰদান কৰিব দ্বিতীয় পৰ্যায়ত 70,000 নিবনুৱাই লাভ কৰিব চৰকাৰৰ ধন এটা ডাঙৰ খবৰ আমি জনাই আছো আজিৰ কেবিনেটৰ বৃহৎ সিদ্ধান্ত 30 ছেপ্টেম্বৰত যদি আপুনি আবেদন কৰিছিল তেতিয়াহ'লে বেংক একাউণ্টত সোমাব পুনে পুনে চৰকাৰৰ 1 লাখ টকা এই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আহি পৰিছে মন্তব্য আগবঢ়াইছো অসম অভিযান এই স্কিমটোত আমি 2 লাখ টকা কৰি এজন নিবনুৱা যুৱক যুৱতীক নিজৰ উদ্যোগ স্থাপন কৰাৰ বাবে আমি সহায় কৰিম এনেকুৱা এটা আঁচনি আছিল 1 লাখ ঘূৰাই দিব 1 লাখ ঘূৰাই দিব নালাগে তাৰে যিটো প্ৰথম পৰ্যায়ৰ ইণ্টাৰভিউ আছিলে সেই ইণ্টাৰভিউটো সমাপ্তি হ'ল এতিয়া 1:2 অৰ্থাৎ প্ৰথম বছৰ আমি 30,000 লোকক যুৱক যুৱতীকে সহায়টো কৰিম আৰু তাৰ পিছত আমি আৰু 70,000 ল'ৰা ছোৱালীক কৰিম দ্বিতীয় পৰ্যায়ত প্ৰথম পৰ্যায়ৰ যিটো 30,000 ল'ৰা ছোৱালীক আমি সহায় কৰিম তেওঁলোকৰ জিলা পৰ্যায়ৰ ইণ্টাৰভিউ 16 আগষ্টৰ পৰা আমি আৰম্ভ কৰিম আৰু 5 ছেপ্টেম্বৰত আমি এই ইণ্টাৰভিউটো সমাপন কৰিম আৰু 30 ছেপ্টেম্বৰত আমি 30,000 যুৱকক 2 লাখ টকাৰ যিটো আঁচনি সেই আঁচনিৰ অংশসমূহ আমি বিতৰণ কৰিম আৰু জিলা উপায়ুক্তসকলৰ লগত এই বিষয়ে আমি ডিটেইল আলোচনা কৰিলোঁ যাতে কোনো ক্ষেত্ৰতে ক'তো খেলি মেলি নহয় দ্বিতীয়তে আপোনালোকে জানে যে অসমৰ স্বচ্ছ নিযুক্তি এটা ভাৰতবৰ্ষ পৰ্যায়তো চৰ্চিত হৈছে অহা যি আমাৰ পৰীক্ষা হ'ব তৃতীয় আৰু চতুৰ্থ শ্ৰেণী এটা পৰীক্ষাত 11 লাখ পৰ্যন্ত প্ৰাৰ্থী হৈছে গতিকে জিলা উপায়ুক্তৰ সন্মিলনীত আমি আত্মনিৰ্ভৰশীল অসম অভিযান এই স্কীমটোত আমি 2 লাখ টকা কৰি এজন নিবনুৱা যুৱক যুৱতীক নিজৰ উদ্যোগ স্থাপন কৰাৰ বাবে আমি সহায় কৰিম এনেকুৱা এটা আঁচনি আছিল 1 লাখ ঘূৰাই দিব 1 লাখ ঘূৰাই দিব নালাগে তাৰে যিটো প্ৰথম পৰ্যায়ৰ ইণ্টাৰভিউ আছিলে
সেই ইন্টারভিউটো সমাপ্তি হল এতিয়া 1:2 অর্থাৎ প্রথম বছর আমি 30,000 লোকক যুবক যুবতীকে সহায়তো করিম আৰু তাৰ পিছত আমি আৰু 70,000 লৰা ছোৱালী কৰিম দ্বিতীয় পৰ্যায়ত প্ৰথম পৰ্যায়ৰ যেটো 30,000 লৰা ছোৱালীক আমি সহায় কৰিম তেওঁলোকৰ জিলা পৰ্যায়ৰ ইণ্টাৰভিউ 16 আগষ্টৰ পৰা আমি আৰম্ভ কৰিম আৰু 5 ছেপ্টেম্বৰত আমি এই ইণ্টাৰভিউটো সমাপন কৰিম আৰু 30 ছেপ্টেম্বৰত আমি 30,000 যুৱকক 2,00,000 টকাৰ যিটো আঁচনি সেই আঁচনিৰ অংশসমূহ আমি বিতৰণ কৰিম আৰু জিলা উপায়ুক্তসকলৰ লগত এই বিষয়ে আমি ডিটেইল আলোচনা কৰিলোঁ যাতে কোনো ক্ষেত্ৰতে ক'তো খেলি মেলি নহয় দ্বিতীয়তে আপোনালোকে জানে যে অসমৰ স্বচ্ছ নিযুক্তি এটা ভাৰতবৰ্ষ পৰ্যায়তো চৰ্চিত হৈছে অহা যি আমাৰ পৰীক্ষা হ'ব তৃতীয় আৰু চতুৰ্থ শ্ৰেণী এটা পৰীক্ষাত 11,00,000 পৰ্যন্ত প্ৰাৰ্থী হৈছে গতিকে জিলা উপায়ুক্তৰ সন্মিলনীত আমি